হেল্ল' মোৰ প্ৰথমটো ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ ৰাতিপুৱাতে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি সৰস্বতী পূজা আপোনালোকে চাগে ভাবিছে এই ৰাতিপুৱাতে চাহ খাবলৈ কি কৰি আছে স্কুল নগৈ কিন্তু উপায় নাই ছোৱালী মানুহৰ সমস্যা সকলোৱে বুজি পায়েই পূজা বুলি সেৱা কৰি এভাগ ভোগ খাবলৈ পালে মনটো ভাল লাগে কিন্তু উপায় নাই যিহেতু সেৱা কৰাটো কপালত এইবছৰ নহ'লে গতিকে এনেকৈ ভাবিলেও ভোগৰ প্ৰস্তুতি কৰোঁ তাৰ বাবে মই ৰখি যোৱা প্ৰসাদেৰে ভোগ বনাইছোঁ তাত মই ঘিউ দিছোঁ তেজপাত জিৰা আৰু কেঁচা জলকীয়া দিছোঁ তাৰপিছতে কাটি লোৱা চব্জিখিনি দি পেলাই অলপ সময় মই ভাজি ল'ম চব্জিখিনি ঘিউত ভাজি লোৱাৰ পিছত মই প্ৰসাদৰ মগুখিনি দি দিছোঁ এইখিনিও এতিয়া অকণ সময় ভাজি ল'ম আৰু এই প্ৰসাদৰ মগু বুটখিনি ভাজি লোৱাৰ পিছত মই ধুই থোৱা চাউলখিনিও অকণ সময় ভাজি ল'ম ভালকৈ গোটেইখিনি ভজাৰ পিছত মই দিছোঁ হালধি আৰু সোৱাদ অনুসৰি নিমখ আৰু গোটেইখিনি ভালদৰে মিলাই দিম তাৰপিছত মই পানী ব্যৱহাৰ কৰিছোঁ পানী মই কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু দুটা হোজেল দিয়া পেলাই দিছোঁ আৰু এয়া খিচিৰি ৰেডি হৈ গ'ল খাবলৈ বহুত টেষ্টি লাগে এনেকে আপুনি ট্ৰাই কৰি চাবচোন আৰু সৰস্বতী পূজাৰ ভোগ বুলি ক'লে লগতে বিলাহী টককণ নহ'লে নহয় গতিকে খিচিৰিকণ যেতিয়া বনাই বিলাহী টককণো বনাই মই সৰস্বতী পূজাত খোৱা ভোগ কণৰ ফিলটো ঘৰতে লওঁ বুলি ভাবিছোঁ আৰু তাৰ বাবে প্ৰিপেৰেচন কৰিছোঁ আৰু আপোনালোকে চাগে ভাবিছে কি বিলাহী কাটিছে দফলা দফলকে কিন্তু যিহেতু বিলাহী গলি যাব গতিকে মই এনেকেই কাটি দিলোঁ আৰু সেই বিলাহীৰ গুটিখিনি আঁতৰ নকৰিলেও আপোনালোকে বিলাহীৰ গুটিবোৰ আঁতৰ কৰি দিব এই বিলাহীৰ গুটিবোৰে মানুহক বেমাৰ কৰে কিন্তু মই এনেকৈয়ে দি আচলতে বিলাহীখিনি কাটি লোৱা নহৈছিল যে আৰু তেলো গৰম হৈ আহিলে উপায় নাপায় মই এনেকৈ খৰ ধৰকৈ দি দিলোঁ আৰু ইয়াৰ বিলাহী টক ৰেডি হৈ গ'ল আৰু এনেদৰে বনাই ঘৰতে সৰস্বতী পূজাৰ ভোগৰ জুতি ল'লোঁ আপোনালোকেও এনেকৈ ঘৰত বনাই খাই চাবচোন আপোনালোকে বাৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবচোন আৰু ভিডিঅ'টো যদি চাই ভাল পালে নহয় প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ আহিছোঁ বাই